ডিয়াৰ ভিউয়াৰ্স, আজি মই আপোনালোকক হোৱাটছএপৰ কিছুমান গুৰুত্বপূৰ্ণ সেটিংছ শিকাম বা দেখুৱাম, যিকেইটা কৰিলে আপোনালোকৰ বহুত উপকৃত হ'ব। তেনে দেৰি নকৰিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই মোৰ মোবাইলৰ নেট অন কৰি হোৱাটছএপটো অন কৰি দেখুৱাইছোঁ। এয়া মই মোৰ মোবাইলৰ নেট অন কৰিলোঁ, তাৰপিছত হোৱাটছএপ অ'পেন কৰিছোঁ। আপোনালোকে আপোনাৰ মোবাইলৰ হোৱাটছএপ অ'পেন কৰি ল'ব। তাৰপিছত ৰাইট ছাইডত ওপৰত একবাৰ চাওক, ওপৰত তিনিটা ডট আছে, তাত আপুনি ক্লিক কৰি দিয়ক। এয়া মই ক্লিক কৰিলোঁ। তাৰপিছত নিউ গ্ৰুপ আছে, নিউ ব্ৰডকাষ্ট আছে, লিংক ডিভাইচ আছে, এইবিলাক বাদ দিয়ক। একেবাৰে তলত চাওক ছেটিংছ আছে, তাত আপুনি ক্লিক কৰি দিয়ক। এয়া মই ক্লিক কৰিলোঁ। তাৰপিছত প্ৰথমত চাওক মোৰ লগোটো আছে, মোৰ প্ৰফাইল আছে, ছেকেণ্ডত আছে একাউণ্টত আপুনি ক্লিক কৰি দিয়ক। এয়া মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত 1 নম্বৰ পইণ্টটো আছে প্ৰাইভেচিটোত আপুনি ক্লিক কৰি দিয়ক। এয়া মই ক্লিক কৰিলোঁ। তাৰপিছত প্ৰথম অপশ্যনটো কি আছে চাওক, লাষ্ট চিনত আপুনি ক্লিক কৰক। ইয়াত তিনিটা অপশ্যন পাব। 1 নম্বৰত কি আছে এভৰিৱান, 2 নম্বৰত আছে মাই কণ্টেক্ট আৰু 3 নম্বৰত আছে নবডি। লাষ্ট চিন মানে কি, আপুনি লাষ্ট কেতিয়া অনলাইন আহিছিলে সেইটো, আপুনি ৰাতি 2টাত আহিছে নে 1টাত আহিছে নে সন্ধিয়া 6টাত আহিছে 5টাত আহিছে, এইটো কোনে চাব পাৰিব। এভৰিৱান কৰি থ'লে সকলোৱে দেখা পাব। মাই কণ্টেক্ট কৰি ৰাখিলে কি হ'ব, আপোনাৰ কণ্টেক্ট লিষ্টত যিকেইজন আছে তেওঁলোকেহে চাব পাৰিব। আৰু যদি আপুনি নবডি কৰি ৰাখে তেতিয়া কোনেও দেখা নাপায় আপুনি লাষ্ট অনলাইন কেতিয়া আহিছিলে। আপোনাৰ যিটো মন যায় আপুনি কৰি থ'ব। ছেকেণ্ডটো আছে কি প্ৰফাইল ফটো। আপোনাৰ প্ৰফাইল ফটো যিটো, এইটো চাওক ইয়াতো 3টা অপশ্যন আছে, এভৰিৱান, মাই কণ্টেক্ট এণ্ড নবডি। আপুনি যিটো বিচাৰে সেইটো কৰি থ'ব পাৰে। এভৰিৱান কৰিলে প্ৰত্যেকে দেখিব প্ৰফাইল ফটো, মাই কণ্টেক্ট কৰিলে কি হ'ব, অকল আপোনাৰ কণ্টেক্ট লিষ্টৰখিনিয়ে দেখিব, আৰু যদি নবডি কৰি ৰাখে কোনেও দেখা নাপায়। 3 নম্বৰটো নালাগে, 4 নম্বৰটো নালাগে, ষ্টেটাছটো নালাগে। 5 নম্বৰটো চাওক ৰিড ৰিচিভিং, এইটো আপুনি যদি অফ কৰি ৰাখে, আপুনি SMS পঠোৱাৰ পিছত তেওঁ পঢ়িছে নে নাই সেইটো আপুনি গম নাপায়, আৰু আপুনি তেওঁৰ মেছেজটো পঢ়িছে নে নাই আপুনি গম নাপায়। গতিকে সেইটো আপুনি চাই ল'ব। মই এইটো অন কৰি ৰাখিছোঁ, কাৰণ মোৰ SMS বিলাক পঢ়িছে নে নাই মই নহ'লে গম নাপাওঁ। নেক্সট চাওক গ্ৰুপত আপুনি ক্লিক কৰক। কৰাৰ পিছত চাওক এভৰিৱান আছে, মাই কণ্টেক্ট আছে আৰু মাই কণ্টেক্ট এণ্ড এক্সপেক্ট। এভৰিৱান কৰি ৰাখে যদি কি হ'ব, যিকোনোজনে আপোনাক গ্ৰুপত এড কৰিব পাৰিব। আৰু মাই কণ্টেক্ট যদি কৰি ৰাখে তেতিয়া কি হ'ব, অকল আপোনাৰ কণ্টেক্ট লিষ্টৰ কেইজনেহে আপোনাক এড কৰিব পাৰিব গ্ৰুপত। আৰু যদি 3 নম্বৰটো ৰাখে তেতিয়া কি হ'ব, আপোনাৰ কণ্টেক্ট লিষ্টৰখিনিও পাৰিব, বাহিৰাখিনিও পাৰিব। নেক্সট বেক কৰি আহিলোঁ। তাৰপিছত লাইভ লোকেশ্যন এইটো নন কৰি ৰাখিলে হ'ল। তাৰপিছত ব্লক কণ্টেক্ট, কোনোবাই যদি আপোনাক ডিষ্টাৰ্ব দি আছে, আমনি কৰি আছে, তেতিয়া কি কৰিব পাৰিব, আপুনি ব্লক কৰি ৰাখিব পাৰে। ইয়াত ব্লকত ক্লিক কৰক। কৰাৰ পিছত চাওক এইকেইটা অলৰেডি মই ব্লক কৰি ৰাখিছোঁ। এইকেইটা আনব্লক কৰিব, এটাত আপুনি ক্লিক কৰিব, কৰাৰ লগে লগে আনব্লক আহিছে, আকৌ ক্লিক কৰিলে আনব্লক হৈ যাব। আৰু ব্লক কৰিব হ'লে কি কৰিব, ওপৰত চাওক মানুহৰ মাথাৰ চিন যিটো আছে প্লাছ চিন, তাত আপুনি ক্লিক কৰিব। কৰাৰ পিছত কি কৰিলে, ইয়াত যাক ব্লক কৰিব, মই ফাৰ্ষ্ট এইটোকে মই ব্লক কৰিম, এইটো চাওক ইয়াত ক্লিক কৰিলোঁ। কৰাৰ পিছত অট'মেটিক এইটো ব্লক লিষ্টত আহি গ'ল। এইজনে যদি আকৌ আনব্লক কৰিব বিচাৰে তেতিয়া কি কৰিব লাগিব, ইয়াত ক্লিক কৰিলোঁ। কৰাৰ পিছত চাওক আকৌ ক্লিক কৰি দিলোঁ, আনব্লক হৈ গৈছে, অৰ্থাৎ ইয়াত এতিয়া নাই। গতিকে এতিয়া বেক কৰি আহোঁ, আৰু তলত হৈছে ফিংগাৰপ্ৰিণ্ট লক। আপোনাৰ মোবাইলত ফিংগাৰপ্ৰিণ্ট লক আছে যদি আপুনি এক্টিভ কৰিব পাৰে। এতিয়া বেক কৰি আহোঁ। নেক্সট ছেটিং আছে, এটা চাওঁ ছেটছত আপুনি ক্লিক কৰক। ক্লিক কৰাৰ পিছত এইটো ডেম্পছ আছে, আপুনি লাইট কৰক, আৰু যি কৰে এইটো আপোনাৰ খুচি ডাৰ্ক কৰি ৰাখিব পাৰে। ডাৰ্ক কৰিলে আপোনাৰ ভাল হয়, বেটাৰী পিকআপটো লাষ্টিং বেছি কৰে। মই লাইট কৰি ৰাখিছোঁ দেখাত মোৰ স্পষ্ট হোৱাত। 2 নম্বৰ ৱালপেপাৰটো মোৰ কাৰণে বিৰাট ভাল লাগে। চাওক ৱালপেপাৰত কি হ'ব, ক্লিক কৰি দিলোঁ। দিয়াৰ পিছত আমি নৰ্মেলি হোৱাটছএপত আমি কি কৰোঁ, আমাৰ তলত একো নাথাকে, কিন্তু আমি যদি ৱালপেপাৰত কিবা লগাওঁ, ইয়াত মই এইটো বেলেগ কৰি দেখাই আছোঁ, ইয়াত কি হয় তলত এইখিনি বগা হৈ থাকে, কিন্তু আমি যদি এইটোত ইয়াত ৱালপেপাৰ লগাওঁ তেতিয়া আমাৰ লিখাখিনি তলত এটা ধুনীয়া পিকচাৰ আহে। মই এইটো চেঞ্জ কৰি দেখাই আছোঁ, চাব। চেঞ্জত তলত ক্লিক কৰিলোঁ। তাৰপিছত ইয়াৰ পৰা এটা মই লৈ লওঁ ৰাইটত, কোনটো লওঁ আপোনাক দেখুৱাবহে লাগে, আপোনালোকে যিটো পচন্দ আপোনালোকে লৈ ল'ব। এবাৰ মই এইটোকে লৈছোঁ, লৈ কিনি চাওক ছেট ৱালপেপাৰ কৰি দিলোঁ। কৰি দিয়াৰ পিছত আমি এতিয়া বেকত গুচি যাওঁ, একেবাৰে বেকত গুচি যাম। বেকত গুচি যোৱাৰ পিছত চাওক এনেকুৱাতো থাকে, কিন্তু মই যদি এতিয়া SMS লিখিব কাৰোবাক তেতিয়া কি হ'ব, এইটো মই খুলিলোঁ, ক্লিক কৰিলোঁ।
চাওক তলতে এই পিকচাৰটো ৱালপেপাৰটো আহি গৈছে আপোনালোকৰ এনেকুৱা অহা নাই এইটো কৰি ল'ব এইটো বিৰাট ভাল লাগে নেক্সট আকৌ ছেটিঙলৈ আগৰ জেগালৈ গুচি যাওঁ আমি ছেটৰ চাই আছিলোঁ ৱালপেপাৰটো হ'ল 3 নম্বৰ আছে ইণ্টাৰিজ চেণ্ট এইটো যদি আপুনি অন কৰি ৰাখে অন কৰিলে কি হ'ব আপুনি যিটো স্পেচ দিয়ে মোবাইল সেই স্পেচত ক্লিক কৰাৰ লগে লগে মেছেজটো চেণ্ড হৈ যাব আপুনি স্পেচ দিব নোৱাৰিব গতিকে এইটো অফ কৰি ৰাখিব তাৰপিছত 4 নম্বৰত আছে মিডিয়া ভিজিবিলিটি তাত আপুনি এইটো যদি অন কৰি ৰাখে আপোনাৰ ভিডিঅ' গেলাৰীৰ পৰা যিমান ফটো ভিডিঅ' যি আছে সেইবিলাক অডিঅ' আপুনি পঠিয়াব পাৰিব তাৰপিছত নেক্সট আছে ফন্ট সাইজ আপুনি এইটো লাৰ্জ কৰি ৰাখিব পাৰে স্মল কৰি ৰাখিব পাৰে মিডিয়াম কৰি ৰাখিব পাৰে মই মিডিয়াম কৰি ৰাখিছোঁ তাৰপিছত নেক্সট আছে এপ লেংগুৱেজ এইটো আপুনি দি দিব পাৰে ডিয়াৰ ভিউয়াৰ্ছ আজিলৈকে ইমানেই যদি আপোনালোকে ভিডিঅ'টো চাই কিবা ভাল পাইছে জানিব পাৰিছে তেন্তে কমেণ্ট কৰিব লাইক কৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব সিহঁত সকলোৱে দীৰ্ঘায়ু স্বাস্থ্য কামনা কৰি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ জয় হিন্দ